প্রথমে আপনাক আমার অনুষ্ঠানলৈ স্বাগতম জনাইছো। নমস্কার। প্রথমে আপনাক আমার অনুষ্ঠানলৈ স্বাগতম জনাইছো। ধন্যবাদ। হয়, প্রথমে আমি অনুষ্ঠানৰ আৰম্ভণিতে জানিব বিচাৰিম আপোনাৰ পৰা আপোনাৰ পৰিচয়, দৰ্শকে জানিলে ভাল পাব। মূল পৰিচয়টো হৈছে মোৰ ঘৰ হৈছে সাদিমাল, নাম হৈছে মহেন্দ্ৰ শৰ্মা। আৰু যিহেতু আজি আমি দেখিবলৈ পাইছোঁ আপোনাৰ সন্মুখত কেইবাখনো ধৰ্মশাস্ত্ৰ আছে, গতিকে আপুনি এই ধৰ্মশাস্ত্ৰ অধ্যয়ন কেতিয়াৰ পৰা ব্ৰতী হৈছে? এইটো আজি আপোনাৰ 6-7 বছৰ মানে হৈছে। হয়, মই এইবিলাক ধৰ্মশাস্ত্ৰ সকলো অধ্যয়ন মানে কৰিছোঁ বুলি ক'ম। হয়, বাহিৰৰ পৰা অনেক শাস্ত্ৰ এইবিলাক আৰু বহুতো আছে। হয়, গতিকে এইবিলাক অধ্যয়ন কৰা ভাল বুলি মই বিবেচনা কৰি শিক্ষা সৰ্বশ্ৰেষ্ঠ শিক্ষা ধৰ্ম বুলি কয়, এইটো কাৰণে ধৰ্মীয় শাস্ত্ৰ আনি মই অধ্যয়ন কৰিছোঁ। তাৰ পৰা আৰু বহুতো জ্ঞান মই আহৰণ কৰিব পাৰিছোঁ বুলি ভাবোঁ। আমি ইতিমধ্যে জানিবলৈ পাইছোঁ আপুনি ভাগৱত পাঠো বিভিন্ন ঠাইত আপুনি কৰে, আপোনাক আমন্ত্ৰণ কৰি আপোনাক লৈ যায়, গতিকে এই সম্পৰ্কে আপুনি কি জনাব? ইতিমধ্যে আপুনি কি কি নাম উল্লেখ কৰিব বিচাৰিব য'ত আপুনি ইতিমধ্যে ভাগৱত পাঠ কৰিছে বা আপোনাক মানুহে আপুনি সিমানখিনি সমাদৰ লাভ কৰিছে? এইটো বস্তুটো এনেকুৱা, ভাগৱত বস্তু আৰু ভাগৱতে মাত্ৰ নহয়, বহুতো পুৰাণ আছে, শাস্ত্ৰ আছে, এইবিলাক পৰা সাৰ মৰ্ম লৈ পেলাই মই মানুহক সেই জ্ঞানটো বিলাব খোজোঁ। গতিকে আজি আপোনালোকে যিটো এটা অনুষ্ঠান পাঠ দিলে, এইটো অনুষ্ঠানত মই আপোনালোকক ধন্যবাদ দিছোঁ। আৰু আপোনালোকে কিবা খুজিব পাৰে নিশ্চয়। প্ৰিয় দৰ্শক, আজি আমাৰ অনুষ্ঠানত সেইবাবে এজন বিদগ্ধ পণ্ডিত আমাৰ কাষত যিহেতু আছে, আজি আমি নজনা নুশুনা বিভিন্ন কথা আমি আজি শুনিম, আমি জানিম, বিভিন্ন প্ৰশ্ন আমাৰ তেওঁলৈ আছে। আপোনালোকৰো মনত বহুদিনৰ পৰা আপোনালোকৰ মনতো বহুখিনি প্ৰশ্ন থকা প্ৰশ্ন আমি তেওঁৰ পৰা আমি আজি জানিবলৈ প্ৰয়াস কৰিম। গতিকে ইতিমধ্যে আপোনালোকে গম পাইছে আমাৰ মাজত আজি আছে এজন হিন্দু শাস্ত্ৰ অধ্যয়নত সম্পূৰ্ণৰূপে ব্ৰতী থকা এজন বিদগ্ধ পণ্ডিত যিহেতু আছে। গতিকে মই প্ৰথমে আপোনাক সুধিব বিচাৰিম, যিহেতু আমি ধৰ্মৰ কথা কৈ থাকোঁ নকজানো, গতিকে ধৰ্মৰ সংজ্ঞা বুলি যদি আমি কওঁ, আপুনি ধৰ্মৰ সংজ্ঞা দৰ্শকসকললৈ কি বুলি আগবঢ়াব বিচাৰিব? এইটো পৃথিৱীটো ৰক্ষা হৈ আছে একমাত্ৰ ধৰ্মৰ ওপৰত। ধৰ্ম মানে কি যিটো প্ৰশ্ন কৰিছে, এইটো প্ৰশ্নই পৃথিৱীৰ মানুহক উপকাৰ কৰিব বুলি ভাবোঁ। যিটো প্ৰশ্ন ধৰ্ম কি, ধৰ্ম যিবোৰ মানুহে ধৰ্ম কৰোঁ বুলি ভাবে সিহঁতে দয়া কৰিব শিকিব লাগিব। দয়া কৰিব পৰাটোৱে ধৰ্মৰ এক অংশ, আৰু মানুহৰ হৃদয়ত মৰ্ম বোলা বস্তুটো যাৰ আছে, যোনে সেই মৰ্মটো ব্যৱহাৰ কৰে, সেইটো সন্নিৱিষ্ট হৈ এটা ধৰ্ম সৃষ্টি হয়। ধৰ্ম মানে অন্যায় কৰিব নালাগে, আৰু সৎ কাম আৰু উত্তম বুদ্ধি মানুহক বিলাই দিয়া বস্তুটোৱে হৈছে ধৰ্ম। ধৰ্মত পাপ বোলা বস্তুটো থাকিব নালাগে, ধৰ্ম সেইটো হৈছে ধৰ্ম আচলতে। কাৰোবাক উপকাৰ কৰা, বিপদৰ পৰা ৰক্ষা কৰিব পৰা, এইবিলাক গোটেই মিলিয়েই মূল শব্দ হৈছে ধৰ্ম। এটা শব্দটোতে প্ৰকাশ নাপায়। গতিকে আপুনি যিটো এটা মূল্যৱান প্ৰশ্ন কৰিছে, যিটো প্ৰশ্নৰ কাৰণে সকলো মানুহৰ জ্ঞান বৃদ্ধি হ'ব পাৰে। আৰু বৰ্তমান সময়ত দেখা পোৱা গৈছে ধৰ্মক লৈ বিভিন্ন বিভেদ আহি পৰিছে। বৰ্তমান এইখন ভাৰতবৰ্ষতেই কওক বা এইখন অসমতেই কওক, এই সম্পৰ্কে এই ধৰ্ম নিৰ্মূলকৰণৰ ক্ষেত্ৰত আপোনাৰ কিবা সমীক্ষা আছে নেকি? আছে। এইটো সমীক্ষা হৈছে এনেকুৱা, ধৰ্ম এই পৃথিৱীত যদি ধৰ্ম থাকে গোটেই পৃথিৱীৰ মানুহক একত্ৰিত কৰিব পাৰে ধৰ্মই।
আৰু ধৰ্ম যিটো এটা মূল্যৱান বস্তু সেই ধৰ্ম পৃথিৱীত কম থকাৰ কাৰণে এই পৃথিৱীত নানা ধৰণৰ উপদ্ৰৱ নানা ধৰণৰ অশান্তি সৃষ্টি হ'বলৈ লৈছে গতিকে এই পৃথিৱী শান্তি কৰিবৰ হ'লে প্ৰথমতে মূল বস্তু আঁকোৱালি ল'ব লাগিব ধৰ্ম আৰু ধৰ্ম যিহেতু কোৱা হয় ধৰ্ম জন্মগতভাৱে লাভ কৰে যিঘৰ মানুহৰ ঘৰত জন্ম হয় সেইঘৰ মানুহৰ ধৰ্ম লাভ কৰে জন্মগত বুলি কয় সেইটোক আপুনি কিমানখিনি মানে আৰু লগতে আৰু এটা প্ৰশ্ন সোধো যে বৰ্তমান সময়ত মানুহে ধৰ্মান্তৰিত হয় যদি মই হিন্দু কিছুদিন পিছত তেওঁলোকে খ্ৰীষ্টান ধৰ্ম গ্ৰহণ কৰে বা ঠিক তেনেকুৱা ধৰণৰ আপুনি এই সম্পৰ্কে কি ক'ব বিচাৰিব এইটো আচলতে এনেকুৱা কথা আছে ধৰ্মত এটা বস্তু আছে ধৰ্মান্তৰিত এইটো আচলতে নিজৰ ইষ্ট দেৱতা যোনে যি দেৱতাক সন্মান কৰে পূজা কৰাৰে এইটো দেৱতা এৰি অইন দেৱতাক যদি পূজা কৰিব লাগে সেই দেৱতাতকৈ যদি কোনোবা শ্ৰেষ্ঠ দেৱতা আছে তেনেহ'লে তাত কোনো কথা নাই কিন্তু এতিয়া হিন্দু ধৰ্মৰ ভিতৰতে যদি কোনোবাই যদি বেলেগ ধৰ্মত দীক্ষিত হয় যেনে কোনোবা সনাতন মানুহ অনুকূলত যায় কোনোবা সনাতন মানুহ বৈষ্ণৱত যায় এইটোলৈ কোনো কথা নাই এইটো মূল বস্তুটো এটাই কিন্তু মূল বস্তুটোক যদি দ্বিখণ্ডিত কৰা যায় তেনেহ'লে এইটো ধৰ্মত আঘাত পায় বুলি কয় ধন্যবাদ খুব সুন্দৰ আচলতে আমি ধৰ্মৰ বিষয়ে আজি ধৰ্মৰ সংজ্ঞা আপোনাৰ পৰা জানিলোঁ আৰু দৰ্শকসকলেও নিশ্চয় আজি ধৰ্মৰ সংজ্ঞা আপোনাৰ পৰা শুনি উপকৃত হ'ল বুলি মই ভাবোঁ আৰু ধৰ্মৰ লগত সম্পৰ্কিত আমি বহু বিষয়ে আজি আলোচনা কৰিলোঁ বহু প্ৰশ্ন আজি আপোনাৰ পৰা আমি জানিবলৈ সক্ষম হ'লোঁ তাৰ বাবে আন্তৰিক ধন্যবাদ জনাইছোঁ আপোনাক